আদৰবিহীন জীৱন। আজিকালি অভিযোগ দিবলৈ এৰি দিছোঁ, সময়কো মানুহকো। বুৱতী নদীৰ দৰে বৈ আছোঁ, বৈ থাকিম। কোনোবাই কেতিয়াবা সমালোচনা আৰু ঠাট্টাৰে থকা-সৰকা কৰিছে, মৌন হৈ আঁতৰি আহিম। কোনোবাই প্ৰশংসাৰে উপচাই পেলাইছে, নীৰৱ হাঁহি এটাৰে আঁতৰি আহিম। কোনোবা আঁতৰি গৈছে, স্মৃতিবোৰ আঁকোৱালি লৈ জীয়াই থাকিম। কোনোবা নতুন আহিছে, হেতা হাঁহিৰে আদৰি ল'ম। কোনোবাই ঘৃণাৰ কলা চাই মুখত সানি দিছে, প্ৰতিবাদ নকৰি পানীৰে ধুই পেলাম। কোনোবাই ভালপোৱাৰ ৰঙা ৰং ছটিয়াই দিছে, সেয়াও পাছতে মচি দিম। বেছিদিন ব্যৱহাৰ নকৰিলেতো লোহাৰতো মামৰ লাগে, গতিকে সম্পৰ্কবোৰত ঘুণেনো কিয় নধৰিব। কেতিয়াবা মনে বিচৰা মানুহজনলৈ অপেক্ষা কৰি ভাল লাগে। তেওঁ নিজৰ নহয় বুলি জানিও তেওঁৰ বাবে আশা কৰি ভাল লাগে। তেওঁৰ সৈতে সম্পৰ্ক এটা গঢ়িবলৈ সহজ নহয় বুলি গম পায়ো জীৱন কটোৱাৰ সপোন দেখি ভাল লাগে। সময়বোৰ নিজে ভবাৰ দৰে ইমানো সহজ নহয়। বেয়া লাগে যেতিয়া ভাল লগা মানুহে গুৰুত্ব নিদিয়ে। দুখ লাগে যেতিয়া ভাল লগা মানুহে অৱহেলা কৰে। মনত কষ্ট হয় যেতিয়া আপোন মানুহবোৰে বুজিও নুবুজাৰ ভাও ধৰে। জীৱনত এগৰাকী সঁচাকৈ জীৱন সংগীৰ প্ৰয়োজন। সমগ্ৰ পৃথিৱী আপোনাৰ বিপৰীতে থাকিলেও যিজনে আপোনাৰ হৈ যুঁজিব, আপোনাৰ হৈ মাত মাতিব। জীৱনত কিছুমান নাজানি নুবুজি কৰা ভুল তেওঁ পলকতে ক্ষমা কৰি শুদ্ধ পথ দেখুৱাই দিব, আগবঢ়াই নিব হাতে হাত ধৰি। কোনোবাই কৈছিল, মই সেই 1000 জনৰ লগত যুঁজিব পাৰিম যিয়ে তোমাক বিচাৰে, কিন্তু সেই এজন মানুহৰ লগত যুঁজিব নোৱাৰো যাক তুমি বিচাৰা। মোৰ অবিহনে কোনোবা যদি সুখী আছে, তেওঁ জীৱনত জোৰকৈ থাকি দুখ দিয়াৰ অধিকাৰ জানো আছে? তেওঁ সুখী থাকক, ভালে থাকক, তাৰেই শুভকামনা। হাঁহি থাকিলেইতো মানুহ সুখী হোৱা নুবুজায়। হাঁহিৰ আঁৰৰ দুখবোৰ জানো কোনোবাই দেখা পায়? হাঁহি থকা মানেইতো সুখত থকা নহয়। পৃথিৱীত যদি কিবা টান কাম আছে, তেন্তে সেয়া হ'ল মানুহ চিনি পোৱাটো। মানুহৰ মনবোৰ দেখোন মিনিট বা ছেকেণ্ডত সলনি হৈ যায়। মানুহবোৰ বহুত স্বাৰ্থপৰ, নিজৰ সুখৰ কাৰণে আনকো কন্দুৱায়। কাৰোবাক নাপাই হেৰুৱাতকৈ পাই হেৰুৱাৰ দুখ বহুত বেছি। যিজন কপালত নাই বা যিবোৰ আমাৰ কপালত নাই, সেইবোৰ ভাবি জানো কিবা লাভ আছে? আনক দোষ দি কোননো সুখত আছে? আনক দোষ দি কোনো সুখী হ'ব নোৱাৰে। ভালপোৱাবোৰ বা ভাল লগাবোৰ জোৰ কৰিতো পোৱা বস্তু নহয়। ভালপোৱা বা ভাল লগা এক অনুভৱ, যি কেৱল এবাৰ হয়, মাত্ৰ এবাৰ। 1000 জনৰ লগত নহয় বা 1000 বাৰো নহয়। ভালপোৱা বা ভাল লগাবোৰৰ লগত নিজে সুখী হ'ব যদি পাৰিছে, তেন্তে সেয়াই হৈছে ভাল লগা। যিজনে এদিন হাঁহিবলৈ শিকাব, তেওঁৱেচোন এদিন কান্দোনৰ কাৰণ হৈ পৰে। যিজনে এদিন সপোনবোৰ দেখুৱাব, তেওঁৱেচোন এদিন সপোনবোৰ ভৰিৰে মোহাৰি থৈ আঁতৰি যাব পাৰে। ভাল সেইজনক পাব লাগে, যাৰ মনত তোমাক হেৰুৱাৰ ভয় থাকে।